আৰু বিশ্বৰ দ্বিতীয় ধনী ব্যক্তি হৈছে গৌতম আদানী আনফালে ভাৰতৰ দ্বিতীয় ধনী ব্যক্তি হৈছে মুকেশ আম্বানী মুকেশ আম্বানীৰ পৰিয়ালৰ কথা হয়তো আপোনালোক সকলোৱে জানে কিয়নো প্ৰায়ে সংবাদ মাধ্যমত অথবা বলিউডৰ হাই প্ৰফাইল সেলিব্ৰিটিৰ লগত দেখিবলৈ পোৱা যায় মুকেশ আম্বানীৰ পৰিয়ালক এক কথাত লাইমলাইটত থকা দেখিবলৈ পোৱা যায় আম্বানীৰ পৰিয়ালক আৰু আম্বানীৰ বাসগৃহত প্ৰায়ে যিহেতু অনুষ্ঠিত হয় হাই প্ৰফাইল পাৰ্টি আৰু সেই পাৰ্টিত উপস্থিত থাকে বলিউডৰ ৰথী মহাৰথী কিন্তু খুব কম সংখ্যক লোকেহে আচলতে অৱগত বিশ্বৰ দ্বিতীয় ধনাঢ্য ব্যক্তি গৌতম আদানীৰ পৰিয়ালৰ বিষয়ে আজি আমি আপোনালোকক জনাম কোন কোন আছে গৌতম আদানীৰ পৰিয়ালত আৰু এইখিনিতে আমি জনাব লাগিব যে এটা সময় আছিল যেতিয়া গৌতম আদানীয়ে তেওঁৰ পিতৃ মাতৃ আৰু ছয়জন ভাই ভগ্নীৰ সৈতে এটা সৰু পজাত বাস কৰিছিল কিন্তু আজি সেইজন গৌতম আদানীৰ কি নাই এটা লাখ বিলাখৰ এটা জীৱন আৰু বিশ্বৰ দ্বিতীয় ধনাঢ্য ব্যক্তি 1962 চনৰ 24 জুনত এটা সাধাৰণ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল গৌতম আদানীয়ে আৰু তেওঁৰ পিতৃ শান্তিলাল আদানী আছিল এজন সৰু কাপোৰৰ ব্যৱসায়ী মাতৃ শান্তাবেন আছিল এগৰাকী গৃহিণী আৰু গৌতম আদানীৰ জ্যেষ্ঠ ভাতৃসকলৰ নামো আমি এইখিনিতে জনাইছোঁ যিহেতু আমি কৈছোঁ যে কোন কোন আছে পৰিয়ালত বা যিহেতু আচলতে চৰ্চা দেখিবলৈ পোৱা নাযায় গৌতম আদানী লাইমলাইটত নাহে বা সংবাদ মাধ্যমতো আচলতে তেওঁৰ স্থান বিশ্বৰ ধনাঢ্য ব্যক্তিৰ স্থানৰ ক্ষেত্ৰতে তেওঁ প্ৰায়ে সংবাদ মাধ্যমত স্থান পোৱা দেখিবলৈ পোৱা যায় আৰু ভাতৃসকলৰ নাম হৈছে গৌতম আদানীৰ ভাতৃসকলৰ নাম হৈছে মনসুখ ভাই আদানী বিনোদ আদানী ৰাজেশ আদানী মহাসুখ আদানী আৰু বসন্ত আদানী মাতৃ আচলতে 17 বছৰ বয়সতেই দেউতাকৰ ব্যৱসায়ত মনোনিৱেশ কৰাৰ পৰিৱৰ্তে মুম্বাইলৈ গুচি আহিছিল গৌতম আদানী আৰু তাৰপিছতেই হীৰা ব্যৱসায়ী মহিন্দ্ৰা ব্ৰাদাৰ্ছৰ সৈতে 2 বছৰ কাম কৰিছিল গৌতম আদানীয়ে 20 বছৰ বয়সত তেওঁ প্ৰথম নিজৰ ব্যৱসায় আৰম্ভ কৰে আৰু সেই প্ৰথম ব্যৱসায়তেই উপাৰ্জন কৰে 600,000 টকা আমি এইখিনিতে ক'ব লাগিব গৌতম আদানীৰ পত্নীৰ কথা আৰু গৌতম আদানীৰ পত্নীৰ নাম হৈছে প্ৰীতি আদানী 1965 চনত মুম্বাইৰ এটা গুজৰাটী পৰিয়ালত জন্ম লাভ কৰিছিল প্ৰীতি আদানীয়ে আৰু পেছাত এগৰাকী দন্ত চিকিৎসক প্ৰীতি আদানী একে সময়তে আদানী ফাউণ্ডেশ্যনৰ সভাপতিও হৈছে প্ৰীতি আদানী ফাউণ্ডেশ্যনৰ জৰিয়তে সমাজ সেৱাৰ কামো কৰে প্ৰীতি আদানীয়ে আৰু ভোজত যি ভূমিকম্প হৈছিল তাৰ পিছতেই প্ৰীতি আদানীয়ে মুণ্ডাৰ আদানীৰ DAV স্কুল আৰম্ভ কৰে সেই অঞ্চলত আৰু ইয়াৰ পাছতেই সেই স্কুলখনৰ নাম সলনি কৰে আৰু সেই স্কুলখনৰ নাম দিয়ে আদানী পাব্লিক স্কুল আৰু এই বিদ্যালয়ত দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা ল'ৰা ছোৱালীসকলক শিক্ষা দান কৰা হয় যিহেতু আমি জনাইছোঁ যে সমাজ সেৱাও কৰে আৰু তেওঁ যিখন বিদ্যালয় তেওঁ নিৰ্মাণ কৰিছে সেই বিদ্যালয়খনত আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকক শিক্ষাদান কৰা হয় আৰু গৌতম আদানীৰ জ্যেষ্ঠ পুত্ৰ হৈছে কৰণ আদানী 1987 চনত জন্ম লাভ কৰা কৰণ আদানী জন্ম লাভ কৰিছিল কৰণ আদানীয়ে আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ পাৰ্ডু বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতি বিভাগৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে কাৰণে 2009 চনত আদানী পৰ্টছ আৰু SEZ লিমিটেডত নিজৰ কৰ্মজীৱনৰ আৰম্ভণি কৰে জ্যেষ্ঠ পুত্ৰ কৰণ আদানীয়ে 2016 চনত কোম্পানীটোৰ CEO হয় কৰণ আদানী আৰু আদানী এয়াৰপোৰ্ট হোল্ডিং লিমিটেডৰ এজন সঞ্চালক কৰণ আদানী ইয়াৰ উপৰিও কৰণ আদানীক চিমেণ্ট ব্যৱসায়ীৰ দায়িত্ব দিয়া হৈছে আৰু SEC লিমিটেডৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হয় 2008 চনত ফ'ৰ্বছ ইণ্ডিয়াৰ টাইকুন অফ টুমৰ তালিকাত নাম অন্তৰ্ভুক্ত হয় কৰণৰ গৌতম আদানীৰ আন এজন পুত্ৰ আছে সৰু পুত্ৰজনৰ নাম হৈছে জিৎ আদানী 1997 চনৰ 7 নৱেম্বৰত জন্ম লাভ কৰিছিল জিতে আৰু জ্যেষ্ঠ ভাতৃকৰণৰ দৰে বিদেশতেই পঢ়া শুনা কৰিছে জিৎ আদানীয়ে পেঞ্চিলভেনিয়া বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰাৰ পাছতে 2019 চনত ভাৰতলৈ উভতি আহে আৰু কোম্পানীৰ দায়িত্ব গ্ৰহণ কৰে আদানী গোটৰ বিত্তীয় দিশটো আচলতে বিত্তীয় সম্পৰ্কীয় দিশটো চোৱা চিতা কৰে জিৎ আদানী আনফালে গৌতম আদানীৰ বোৱাৰী ডাঙৰ বোৱাৰী অৰ্থাৎ কৰণ আদানীৰ পত্নী হৈছে পৰিধি আদানী আৰু 2013 চনত পৰিধিৰ সৈতে বিবাহ পাশত আবদ্ধ হয় কৰণ আদানী পেছাত এগৰাকী অধিবক্তা পৰিধি আৰু ভাৰতৰ কৰ্পৰেট আইনৰ অন্যতম কিংবদন্তী অধিবক্তা চিৰিল শ্বৰফৰ কন্যা পৰিধি পৰিধি আদানী চিৰিল আমাৰ চান্দ মংগল দাসৰ গুজৰাট কাৰ্যালয়ৰ মুৰব্বীও আৰু 2016 চনত জন্ম লাভ কৰে কৰণ আৰু পৰিধিৰ প্ৰথম কন্যা অনুৰাধা
আদানি আজি আমি এই কারণে কৈছো গৌতম আদানিৰ কথা কিন্তু কিয়নো এতিয়া আসলতে তেও জি কষ্টৰ ফল তেও জি লাভ কৰিছে যেহেতু তেও কষ্টৰ বাবে আসলতে বিশ্বৰ দ্বিতীয় ধনী ব্যক্তিৰ তালিকাত নাম হাঙুৰ খাইছে গৌতম আদানিৰ আৰু মুকেশ আম্বানিৰ পৰিয়ালৰ কথা সকলোৱে জানে কিয়তো কিয়নো আমি জনাইছো যে প্ৰায়ে সৰসাত থাকে হেয়া হক বলিউডৰ হাই প্ৰফাইল পাৰ্টিতেই হক বা তেওঁলোকৰ যি লাইমলাইটত থকা দেখিবলৈ পোৱা যায় মুকেশ আম্বানিৰ পৰিয়াল কিন্তু বহু লোকে আসলতে নাজানে গৌতম আদানিৰ কথা গৌতম আদানিৰ কথা জানিলে তেওঁ ইনকাম হক বা তেওঁ আজি কিমান তালিকা কিমান ধনীৰ ব্যক্তিৰ তালিকাত কিমান নম্বৰ আছে সেই সন্দৰ্ভতে আচলতে বাতৰি সম্প্ৰচাৰ হয় কিন্তু তেওঁ পৰিয়াল আচলতে লাইমলাইটত অহা দেখিবলৈ পোৱা নাযায় সেইবাবে আজি আমি এই বিশেষ বিষয়টো বাছি লৈছোঁ যে গৌতম আদানিৰ পৰিয়ালত কোন কোন আছে আৰু এতিয়া বিশ্বৰ দ্বিতীয় ধনাঢ্য ব্যক্তি গৌতম আদানি কিন্তু এটা সময় আছিল যেতিয়া গৌতম আদানিয়ে তেওঁ পিতৃ মাতৃ আৰু ছয়জন ভাই ভগ্নীৰ সৈতে এটা সৰু পজাত বাস কৰিছিল আৰু আজি সেই গৌতম আদানিয়ে হৈছে বিশ্বৰ দ্বিতীয় ধনাঢ্য ব্যক্তি কি নাই গৌতম আদানিৰ এটা লাখ বিলাখৰ এটা জীৱন আৰু গৌতম আদানিৰ জন্ম হৈছিল 1962 চনৰ 24 জুনত এটা সাধাৰণ পৰিয়ালত জন্ম লাভ কৰিছিল গৌতম আদানিয়ে তেওঁৰ পিতৃ হৈছে শান্তিলাল আদানি এজন সৰু কাপোৰৰ ব্যৱসায়ী আছিল আৰু মাতৃ শান্তাবেন আছিল এগৰাকী গৃহিণী আৰু গৌতম আদানিৰ জ্যেষ্ঠ ভাতৃসকলৰ নাম হৈছে মনসুখ ভাই আদানি বিনোদ আদানি ৰাজেশ আদানি মহাসুখ আদানি আৰু বসন্ত আদানি আৰু কম বয়সতে আচলতে মাত্ৰ 17 বছৰ বয়সতেই দেউতাকৰ ব্যৱসায়ত মনোনিৱেশ কৰাৰ পৰিৱৰ্তে যিহেতু জনাইছোঁ যে কাপোৰৰ ব্যৱসায় আছিল কিন্তু সেই কাপোৰৰ ব্যৱসায়ত মনোনিৱেশ নকৰি তেওঁ মুম্বাইলৈ গুচি আহিছিল আৰু মাহিন্দা ব্ৰাদাৰ্ছৰ সৈতে দুবছৰ কাম কৰিছিল গৌতম আদানিয়ে তাৰপিছতেই 20 বছৰ বয়সত নিজৰ ব্যৱসায়ত তেওঁ মনোনিৱেশ কৰিছিল আৰু প্ৰথম বছৰতে আচলতে তেওঁ উপাৰ্জন কৰিছিল লক্ষাধিক টকা আৰু পৰিয়াল আছে তেখেতৰ পৰিয়াল হৈছে প্ৰীতি আদানি লগতে দুই সন্তানৰ পিতৃ গৌতম আদানি কৰণ আৰু জিৎ আদানি দুই পুত্ৰৰ নাম লগতে তেওঁৰ বোৱাৰীৰ নাম হৈছে প্ৰীতি আদানি